नमस्कार बंधुसকল আপোনালোক সকলোকে পুনৰ নলেজ গাৰ্জৰ নতুন এটা ভিডিঅলৈ স্বাগতম জনাইছো। আজি ভিডিঅটো আমি কারেন্ট এফেয়ার্স ৰিলেটেড কিছমান গুৰুত্বপূৰ্ণ প্ৰশ্নৰ উত্তৰ আলোচনা কৰিম। গতিকে এই ভিডিঅটো আপোনালোকে কমপ্লিট চাব কাৰণ আপকামিং বিভিন্ন ধৰণৰ কম্পিটিটিভ এক্সাম যেনে আসাম পুলিচৰ এবি ইউবি এসআই এই পৰীক্ষাত ইয়াৰ পৰা প্ৰশ্ন আহিব। গতিকে এই ভিডিঅটো আপোনালোকৰ কাৰণে। তো বৰ পলম নকৰাকে মূল প্ৰশ্নসমূহলৈ আমি আগবাঢ়ো। ভিডিঅৰ মূল প্ৰশ্নসমূহলৈ যোৱাৰ পূৰ্বে আপোনালোকক এটাই অনুৰোধ কৰিম, যদি আপুনি আমাৰ চেনেলত নতুন তেনেহলে অনুগ্রহ কৰি চেনেলটো সাবস্ক্রাইব কৰিব যাতে বিভিন্ন ধৰণৰ নতুন নতুন ভিডিঅৰ আপডেট আপোনালোকে সৰ্বপ্ৰথমে পাব পাৰে। তো বলক মূল প্ৰশ্নসমূহ আমি আলোচনা কৰো। প্ৰথম যিটো প্ৰশ্ন, এই প্ৰশ্নটো কৈছে হু হেজ এপইন্টেড এজ দা নিউ চেয়ারম্যান অফ ইসরো, ইন্ডিয়ান স্পেস রিসার্চ অৰ্গানাইজেশন অর্থাৎ ভাৰতৰ যিটো মহাকাশ গৱেষণা সংস্থা আছে ইয়াৰ নতুন চেয়ারম্যান কোন? তেখেত হৈছে এস সোমনাথ। ইয়াৰ পূৰ্বে কে সিবান আছিল, কে সিবানক রিপ্লেস কৰিছে এস সোমনাথ। গতিকে মনত ৰাখিব ৰাইট আনসার ইজ এস সোমনাথ। নেক্সট কুৱেশ্চন, হোৱাট ইজ দ্য থিম অফ নেশ্যনেল ইয়থ ডে 2022 অৰ্থাৎ 2022 বৰ্ষৰ যিটো নেশ্যনেল ইয়থ ডে যাক যুৱা দিৱস বুলিও কোৱা হয়, স্বামী বিবেকানন্দৰ জন্মদিনটোক যুৱা দিৱস হিচাপে উদযাপন কৰা হয় 12 জানুৱাৰী। গতিকে এই 2022 বৰ্ষৰ যিটো যুৱা দিৱস চেলিব্ৰেট কৰা হৈছে ইয়াৰ থিম কি আছিল? ইয়াৰ থিম আছিল ইটছ অল ইন দ্য মাইণ্ড, ইটছ অল ইন দ্য মাইণ্ড। আৰু আপোনালোকে 2021 বৰ্ষৰ যিটো যুৱা দিৱসৰ থিম, সেই থিমটো আপোনালোকে মনত ৰাখিব, সেইটো আছে চেনেলাইজিং ইয়থ পাৱাৰ ফৰ নেশ্যন বিল্ডিং। মনত ৰাখিব চেনেলাইজিং ইয়থ পাৱাৰ ফৰ নেশ্যন বিল্ডিং। তাৰ পৰৱৰ্তী যিটো প্ৰশ্ন সেইটোৱে কৈছে হু উইল বি দ্য নিউ টাইটেল স্পনচাৰ অফ ইণ্ডিয়ান প্ৰিমিয়াৰ লীগ অৰ্থাৎ IPL, সকলোৰে প্ৰিয় IPLৰ নতুন টাইটেল স্পনচাৰ কোন? এইটো হৈছে আমাৰ ভাৰতীয় এক কোম্পানী টাটা কোম্পানী। এইটো যথেষ্ট গৰ্বৰ বিষয় আমাৰ কাৰণে। ইয়াৰ পূৰ্বে আছিল ভিভো, এটা চাইনিজ কোম্পানী। ভিভোৰ পূৰ্বতো পেপচি আছিল, পেপচিৰ আগত DLF IPL বুলি কৈছিল, DLF IPL, পেপচি IPL, ভিভো IPL। এতিয়াৰ পৰা আমি কি শুনিবলৈ পাম? টাটা IPL। গতিকে এইটো যথেষ্ট ভাল খবৰ আমাৰ কাৰণে। হু ইজ দ্য নিউ চেয়াৰমেন অফ ইণ্ডিয়ান ৰেলৱে বৰ্ড, ইণ্ডিয়ান ৰেলৱে বৰ্ডৰ নতুন চেয়াৰমেন অৰ্থাৎ অধ্যক্ষ কোন? তেখেত হৈছে ভি কে ত্ৰিপাঠী। মনত ৰাখিব ভি কে ত্ৰিপাঠীয়ে ৰিপ্লেচ কৰিছে সুনীত শৰ্মাক। তাৰপিছত হুৱেন ইজ পৰাক্ৰম দিৱস চেলিব্ৰেটেড, পৰাক্ৰম দিৱস কেতিয়া পালন কৰা হয়? 23 জানুৱাৰী দিনটো পৰাক্ৰম দিৱস হিচাপে চেলিব্ৰেট কৰা হয়। নেতাজী সুভাষ চন্দ্ৰৰ জন্মদিন সেই দিনটো 23 জানুৱাৰী, সেই দিনটো পৰাক্ৰম দিৱস হিচাপে চেলিব্ৰেট কৰাৰ সিদ্ধান্ত গ্ৰহণ কৰা হৈছে। তাৰপিছত যিটো প্ৰশ্ন, হুইচ কান্ট্ৰি ৰিচেণ্টলি ডিক্লেয়াৰ্ড এ ফুড ইমাৰ্জেঞ্চি, ইয়াৰ শুদ্ধ উত্তৰটো হ'ব শ্ৰীলংকা। শ্ৰীলংকাই ফুড ক্ৰাইচিছত ভুক্তভোগী হৈ আছে আৰু সেয়েহে ফুড ইমাৰ্জেঞ্চি ঘোষণা কৰিছে আৰু আমাৰ ভাৰতৰ পৰা শ্ৰীলংকাক যথেষ্ট সহায় কৰা হৈছে। নেক্সট, হোৱাট ৱাজ দ্য থিম অফ দাভোস এজেণ্ডা সামিট 2022, 2022 বৰ্ষৰ দাভোস এজেণ্ডা সামিটৰ থিম কি? এইটো হৈছে কিংডম অফ দ্য ৱৰ্ল্ড। মনত ৰাখিব কিংডম অফ দ্য ৱৰ্ল্ড। 17 জানুৱাৰীৰ পৰা 21 জানুৱাৰীলৈ অৰ্থাৎ বৰ্তমান সময়তো দাভোস এজেণ্ডা সামিট চলি আছে, যিটো অৰ্গেনাইজ কৰিছে ৱৰ্ল্ড ইকনমিক ফৰামৰ দ্বাৰা। ইয়াৰ পিছৰ যিটো প্ৰশ্ন সেইটো কৈছে হু অন দ্য 2022 মিছেছ ৱৰ্ল্ড টাইটেল, 2022 বৰ্ষৰ মিছেছ ৱৰ্ল্ড টাইটেল কোনে জয়লাভ কৰিছে? ভুল নকৰিব, মিছেছ ৱৰ্ল্ড কৈছে, মিছ ৱৰ্ল্ড কোৱা নাই। মিছ ৱৰ্ল্ড আৰু মিছেছ ৱৰ্ল্ড দুটা বেলেগ। মিছেছ ৱৰ্ল্ড অৰ্থাৎ যিসকল বিবাহিত তেওঁলোকৰ কাৰণে, সেইটো জয়লাভ কৰিছে শাইলেন ফৰ্ড। মনত ৰাখিব শাইলেন ফৰ্ড। তাৰপিছত হুইচ কান্ট্ৰি উইল হোষ্ট ফিফা ৱৰ্ল্ড কাপ 2022, 2022 বৰ্ষৰ ফিফা ৱৰ্ল্ড কাপ কোনে হোষ্ট কৰিব, কোনে আয়োজন কৰিছে, কোনটো ৰাষ্ট্ৰই আয়োজন কৰিছে? ইয়াৰ শুদ্ধ উত্তৰটো হৈছে কাটাৰ। এই সম্পৰ্কে আমি কোনো এটা ভিডিঅ'ত, প্ৰিভিয়াছ ভিডিঅ'ত আমি ইতিমধ্যে আলোচনা কৰিছিলোঁ, কাটাৰ হ'ব ৰাইট আনচাৰ। তাৰ পিছৰ যিটো প্ৰশ্ন এইটোৱে কৈছে হুইচ ডে ইজ চেলিব্ৰেটেড এজ দ্য নেশ্যনেল জেভলিন থ্ৰ' ডে, অৰ্থাৎ কোনটো দিনক ৰাষ্ট্ৰীয় জাতিদলীয় দিৱস হিচাপে পালন কৰা হয়? ইয়াৰ শুদ্ধ উত্তৰটো হ'ব 7 আগষ্ট, 7 আগষ্টৰ দিনটোক ৰাষ্ট্ৰীয় জাতিদলীয় দিৱস হিচাপে পালন কৰা হয়। ইয়াৰ কাৰণ হৈছে টকিঅ' অলিম্পিকত নীৰজ চোপ্ৰাই আমাৰ ভাৰতক সোণৰ পদক জয়লাভ কৰিছিল, আমাৰ ভাৰতৰ বাবে সোণৰ পদক জয়লাভ কৰিছিল টকিঅ' অলিম্পিকত। সেয়েহে এইটো স্মৰণীয় দিন হিচাপে 7 আগষ্টৰ দিনটো জাতিদলীয় দিৱস হিচাপে পালন কৰাৰ সিদ্ধান্ত গ্ৰহণ কৰা হৈছে। বন্ধুসকল, আজিৰ আমাৰ এই ভিডিঅ' ইয়াতে সামৰণি মাৰিলোঁ। আজিৰ ভিডিঅ'ত আমি 10টা প্ৰশ্ন আলোচনা কৰিছোঁ, যদিও পৰীক্ষাৰ দৃষ্টিকোণৰ পৰা যথেষ্ট গুৰুত্বপূৰ্ণ আছিল এই প্ৰশ্নখিনি। যদি ভিডিঅ'টো ভাল পাইছে তেনেহ'লে লাইক কৰিব আৰু আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব। পুনৰ নতুন এটা ভিডিঅ'ৰ সৈতে আকৌ লগ পাম। জয় অসম, জয় হিন্দ।